So dear viewers, ইয়াৰ আগৰ ক্লাছবিলাকত আমি ট্ৰাইগনমেট্ৰিৰ বিভিন্ন সমস্যা সম্বন্ধে আলোচনা কৰিছিলোঁ। অলৰেডি আমি এক্সাম্পল 8.3 গুৰুত্বপূৰ্ণ অংকখিনিও কৰি দিছোঁ। চ' আজি ট্ৰাইগনমেট্ৰিৰ মেইন যিখিনি বস্তু ক'ব গ'লে আমি প্ৰত্যেকজন ষ্টুডেণ্টকে দেখা পাওঁ ট্ৰাইগনমেট্ৰিৰ বাকীখিনি বস্তু অনায়াসে পাৰি যা উইথ কমপ্লিমেণ্টাৰী এংগল যিখিনি আছিল তাৰ যিখিনি ৰেচিঅ' আছিলে সেইখিনি লৈকেও সহজতে পাৰি যা কিন্তু মেইন প্ৰব্লেমখিনি ফেচ কৰে আজি যিখিনি আলোচনা কৰিম ট্ৰাইগনমেট্ৰিক আইডেণ্টিটিছখিনিত আজি মই আলোচনা কৰিম ট্ৰাইগনমেট্ৰিক আইডেণ্টিটিছ এইখিনিত কিন্তু বহুত অসুবিধা পোৱা দেখা যায় ষ্টুডেণ্টবিলাকৰ ইয়াত বিশেষকৈ মেইন তিনিটা আইডেণ্টিটিছ আমি আলোচনা কৰিম। এইখিনি বস্তু চাওঁ প্ৰথমতে মই যদি ইয়াত দেখাই দিছোঁ মেইন আইডেণ্টিটিছ কেইটা নাম্বাৰ 1 যদি আমি কওঁ সাইন স্কোৱাৰ থিটা প্লাছ কছ স্কোৱাৰ থিটা ইকুৱেল 1, নাম্বাৰ 2 1 plus tan square theta equals sec square theta. Number 3 cot square theta plus 1 equal cosec square theta. এই তিনিটা মেইন আইডেণ্টিটিছ আমি দশম শ্ৰেণীৰ কাৰণে ইম্পৰ্টেণ্ট আলোচনা কৰিম। এই যে সাইন স্কোৱাৰ থিটা প্লাছ কছ স্কোৱাৰ থিটা ইকুৱেল 1 প্লাছ টেন স্কোৱাৰ থিটা ইকুৱেল সেক স্কোৱাৰ থিটা, কট স্কোৱাৰ থিটা প্লাছ 1 ইকুৱেল কছেক স্কোৱাৰ থিটা। এই তিনিটা আইডেণ্টিটিত যদি তোমালোকৰ মনত থাকে ইয়াৰ পৰা আমি যথেষ্টখিনি কৰলাৰি ওলাব পাৰি, যথেষ্টখিনি অনুসিদ্ধান্ত ইয়াৰ পৰা আমি পাব পাৰি যি অনুসিদ্ধান্তবিলাক আমি অংকত প্ৰয়োগ কৰিম। এই অনুসিদ্ধান্তবিলাক তোমালোকে নিজে ইয়াৰ পৰা ওলাব পাৰিবা। প্ৰায় এই তিনিটা আইডেণ্টিটিছৰ পৰা প্ৰায় আমি 15+ কৰলাৰি ওলাব পাৰি। যিয়ে নহওক সেইখিনি বাৰু পিছৰ কথা। তো এইবাৰ কথা হ'ল যে আমি এই আইডেণ্টিটিছ কেইটা ক'ৰ পৰা আহিল কেনেকৈ আহিল তাক আমি কিদৰে ডেৰাইভ কৰিব পাৰি সেইখিনি আজি দেখাম। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি মনত ৰখাৰ ট্ৰিক্স কিছুমান তোমালোকক দিম, গতিকে পৰৱৰ্তী ভিডিঅ'ৰ কাৰণে তোমালোকে ৰেডি থাকিবা। তাত আমি ছুপাৰ হেক্সাগনৰ সহায়ত ট্ৰিক্সখিনি দি দিম। যিয়ে নহওক প্ৰথমতে আজি মই এই আইডেণ্টিটিছ কেইটা ডেৰাইভ কৰিব বিচাৰিছোঁ। তো প্ৰথম অৱস্থাত এটা ট্ৰাইংগল লোৱা তোমালোকে ABC এটা ট্ৰাইংগল লৈছোঁ যাৰ বি হৈছে ৰাইট এংগল সমকোণ। ইয়াত ABCৰ ক্ষেত্ৰত আমি ইয়াত লিখি লৈছোঁ লেট ABC সমকোণী ত্ৰিভুজৰ সমকোণী ত্ৰিভুজ এতেকে পাইথাগোৰাছৰ উপপাদ্য মতে আমি পাইথাগোৰাছৰ উপপাদ্য পাইছিলোঁ, ইয়াৰ আগতেও কৈছিলোঁ সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত পাইথাগোৰাছৰ উপপাদ্য এটা আছে, অৰ্থাৎ সমকোণী ত্ৰিভুজে পাইথাগোৰাছৰ উপপাদ্যটো মানি চলে। অতিভুজ স্কোৱাৰ ইকুৱেল ভূমি স্কোৱাৰ প্লাছ লম্ব স্কোৱাৰ এইখিনি আমি কৈছিলোঁ। যিয়ে নহওক ইয়াত পাইথাগোৰাছৰ উপপাদ্য মতে এইখিনিত আমি AB স্কোৱাৰ প্লাছ ভূমি BC স্কোৱাৰ ইকুৱেল কি পাম আমি অতিভুজ AC স্কোৱাৰ। এইটো হ'ল পাইথাগোৰাছৰ উপপাদ্য এই ABC ত্ৰিভুজৰ ক্ষেত্ৰত। এইটোক যদি আমি ইকুৱেশ্যন 1 দিওঁ, এইবাৰ আমি কি কৰিম ইকুৱেশ্যন 1ৰ প্ৰতিটো পদক
প্ৰতিটো পদক AC স্কোয়ারেৰে হৰণ কৰিলে সো আমি প্ৰথমে কি কৰিছো সোৱা ABC এটা সমকোণী ত্ৰিভুজ লৈছো তাত আমি পাইথাগোৰাছৰ উপপাদ্য পাও AB স্কয়ার + BC স্কয়ার = AC স্কয়ার এতিয়া আমি ইকুয়েশন 1 ৰ প্ৰত্যেকটো পদক আমি কি কৰিম AC স্কয়ারেৰে হৰণ কৰিম সোৱা অৰ্থাৎ AB স্কয়ার divided by AC square plus BC square divided by AC square plus equal AC square divided by AC square. So এইখিনি চাও AB by AC square plus BC by AC square equal AC by AC square মানে দুইটাতে স্কয়ার আছে ইয়াত AB তো আছে AC তো আছে BC তো আছে AC তো আছে সো আমি ব্র্যাকেট দি হোল স্কয়ার লিখিছো এইবাৰ চাও ইয়াৰ পিছত আমি কি পাম এইখিনি কৰাৰ পিছত চাও AB by AC ট্রায়াঙ্গল তো লৈ আহা trigonometric কি অনুপাত আছে ইয়াত AB by AC AB কোনটো আছে এইটো AB by AC এইবাৰ চাও আমি অ্যাঙ্গল কোনটো অ্যাঙ্গল লম হেতুহে মেইন কথা আমি যদি সি অ্যাঙ্গলটো লৈছো কোনটো অ্যাঙ্গল লৈছো সি অ্যাঙ্গল লৈছো এ অ্যাঙ্গল ললেও একই হ'ব সাম আইডেন্টিটিস খিনি আমি পাম আমি সি অ্যাঙ্গলটো লৈছো সি অ্যাঙ্গল সাপেক্ষে চাও AB বাই AC আছে AB মানে কি লম্ব পারপেন্ডিকুলার AC মানে কি অতিভুজ হাইপোটেনাস সো AB বাই AC মানে P বাই H আছে P বাই H মানে কি আছিল sin sin কি পাইছো আমি c হোল স্কয়ার ইকুয়াল c টুক যদি থিটা বুলি লিখি দিও আমি তেতিয়া হলে আৰু দেখাত ধুনিয়া লাগিব sin থিটা স্কয়ার প্লাস BC বাই AC এই থিটা অ্যাঙ্গল সাপেক্ষে BC টু কি হৈ আছে ভূমি AC টু কি হৈ আছে হাইপোটেনাস তো ভূমি বাই অতিভুজ ইকুয়াল কি আছিল cos থিটা স্কয়ার ইকুয়াল সোয়া AC AC তো আমি কাটি দিব পারি কাটি দিলে কি থাকিব 1 থাকিব সো 1 ক স্কয়ার করলে কি হবে 1 হবে এইবার সোয়া sin স্কয়ার থিটা প্লাস cos স্কয়ার থিটা ইকুয়াল 1 সো এটো আমি প্রথম আইডেন্টিটি তো পাই গেছি sin স্কয়ার থিটা প্লাস cos স্কয়ার থিটা ইকুয়াল 1 পাইছিলো আমি আইডেন্টিটি দেখাইছিল প্রথমটো আইডেন্টিটিস আমি এই দৰে ডেরাইভ কৰিব পাৰো সা বাকি একোই নাই ABC এটা রাইট অ্যাঙ্গল লৈছো যাৰ B অ্যাঙ্গলটো হৈছে সমকোণ তো আমি C অ্যাঙ্গল থিটা অ্যাঙ্গল সাপেক্ষে লৈছো যে এই সমকোণী ত্ৰিভুজত পাইথাগোৰাছৰ উপপাদ্য ফলো কৰে আমি জানো সো পাইথাগোৰাছৰ উপপাদ্যটো ইয়াত লিখি লৈছো ABC ট্রায়াঙ্গল সাপেক্ষে লিখাৰ পিছত এক ইকুয়েশন 1 ক আমি কি কৰিছো প্ৰত্যেকটো পদকে AC স্কয়ারেৰে হৰণ কৰি দিছো আৰু অবশেষত আমি কি পাইছো আইডেন্টিটিস তো পাই গৈছো sin স্কয়ার থিটা প্লাস cos স্কয়ার থিটা ইকুয়াল 1 সো ইয়াৰ পিছত আমি 2 নম্বৰ আইডেন্টিটিস তো কেনেকে পাব পাৰিছা এখিনি পৰৱৰ্তী অংশত লিখিবা মই মুছি দিয়াখিনিৰ পিছত ৰিপিট আৰু লিখিব নালাগে তোমালোকে জাস্ট এইটো লাইন লিখিবা যে ইকুয়েশন 1 ৰ প্ৰতিটো পদক আগতে AC স্কয়ারে কৰিছিলো এইবাৰ AB স্কয়ারেৰে কৰিম সো কি পাম আমি AB স্কয়ারেৰে হৰণ কৰিছা সো AB বাই AB স্কয়ার আগৰে আছিল আৰু এটা AB স্কয়ারেৰে আমি হৰণ কৰি আছো প্লাস BC স্কয়ার বাই AB স্কয়ার ইকুয়াল AC স্কয়ার বাই AB স্কয়ার প্রত্যেকটোকে AB স্কয়ারেৰে হৰণ কৰিছো আগত যেনেকে AC স্কয়ারেৰে হৰণ কৰিছিল সো AB স্কয়ার কাটা গলে কি থাকিব ডাইরেক্ট 1 থাকিব ইয়া প্লাস আচ্ছা BC বাই AB থিটা অ্যাঙ্গল সাপেক্ষে BC টু কি হৈছে ভূমি AB টু কি হৈ আছে লম্ব সো ভূমি বাই লম্ব B বাই
পি ইকুৱেল কি আছিল কট আছিল কট স্কোয়ার আছে যদি স্কোয়ার থিতা লিখিছো কট স্কোয়ার থিতা ইকুৱেল এসি বাই এবি আকৌ চোৱা এসি কোনটো এইটো এইচ এবি কোনটো এইটো পি তো এইচ বাই পি মানে কি আছিল কসেক আমি পাম কসেক স্কোয়ার থিতা বাস এইটো অন্য এটা আইডেন্টিটিস পালো আমি দিয়াখিনিৰ ভিতৰত আছিল তিনটা আইডেন্টিটিসৰ ভিতৰত এইটো এটা আছিল 1 প্লাস কট স্কোয়ার থিতা ইকুৱেল কসেক স্কোয়ার থিতা সো এইটো 2 নাম্বাৰটো ডেৰাইভড হৈ গ'ল ইয়াৰ পিছত আমি 3 নাম্বাৰ যেটো আইডেন্টিটিস কৈছিলো হেতু চাম আমি চোৱা বাকি সব একেই থাকিব জাস্ট এইবাৰ 1 ৰ প্ৰতিটো পদক আমি এসি ৰে কৰিলে একবাৰ এবি ৰে কৰিলে একবাৰ এইবাৰ বিসি ৰে কৰিম অৰ্থাৎ তিনিটাৰে তিনিবাৰ কৰিলেই হল আমি তিনটা আইডেন্টিটিস পাই যাম বিসি স্কয়ারেৰে হৰণ কৰিম সো বিসি স্কয়ারেৰে যেতিয়া হৰণ কৰিম ইয়াত কি আছে এবি স্কয়ার বাই বিসি স্কয়ার প্লাস বিসি স্কয়ার বাই বিসি স্কয়ার ইকুৱেল এসি স্কয়ার বাই বিসি স্কয়ার বাস প্ৰত্যেকটোকে আমি বিসি স্কয়ারেৰে হৰণ কৰিছো কৰাৰ পিছত এইবাৰ চোৱা এবি স্কয়ার বিসি স্কয়ার থিতা আঙ্গল সাপেক্ষে এবি কি আছিল পি বিসি কি আছিল বি তো পি বাই বি ইকুৱেল কি আছিল 10 এটো আমি পাম 10 স্কয়ার থিতা প্লাস বিসি বিসি ক্যান্সেল যোৱাৰ পিছত 1 স্কয়ার মানে 1 ইকুৱেল এসি কি আছিল হাইপোটেনাস আকৌ বিসি কি আছিল বেস তো অতিভুজ বাই ভূমি কি আছিল অতিভুজ বাই ভূমি সেক আছিল সেক স্কয়ার আছে স্কয়ার থিতা এটো আহি গল 3 নাম্বার আইডেন্টিটিস সো আমি ইয়াত চোৱা এই যে যিখিনি তিনটা আইডেন্টিটিস আমি ডেৰাইভ কৰিলো ইয়াত কিন্তু একো টাফ লাগা নাই কাৰণ আমি প্ৰথমতে কি কৰিছো এটা ৰাইট এংগল লৈছো আৰু ৰাইট এংগল বিলাকে কি কৰে পাইথাগোৰাছ থিওৰামটো মানি চলে যাৰ কাৰণে আমি পাইথাগোৰাছ থিওৰামটো ইয়াত লিখি লৈছো যে পি স্কয়ার বি স্কয়ার এইচ স্কয়ার লিখি লৈছো এবাৰ প্ৰত্যেকটো পদক আমি কি কৰিছো আমাৰ এইটো ফিক্স নহয় এইটো কোনো নিয়ম নহয় যে আমি এইটো আইডেন্টিটি আগতে দেখাব লাগিব নেকি এইটো আইডেন্টিটি আগতে দেখাব লাগিব নে এইটোৱে আগত দেখাব লাগিব সো তুমি কি কৰা এক ফালৰ পৰা তিনিটা সাইড আছে ট্রায়াঙ্গলটো তিনিটা সাইডেৰে তুমি ইকুৱেশনটোক একবাৰকে ডিভাইড কৰি দিয়া স্কয়ার দি ডিভাইড কৰিলে চাবা তুমি তিনিটা আইডেন্টিটিস পাই যাবা সো এইখিনি আছিল আইডেন্টিটিস খিনি তিনটা আমাৰ যি মেইন তিনিটা আইডেন্টিটিস সেইখিনিৰ ডেৰাইভেশন ইয়াৰ পিছত আমি আগতেও কৈছো এই ডেৰাইভেশন খিনি আমি কেনেদৰে মনত ৰাখিব পাৰি তাৰ কিছুমান ট্ৰিক্স নেক্সট ভিডিঅত আমি দি দিম তোমালোকক